ডক্টৰ এমএছ সাহেবৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ সন্ধিয়াৰ আন এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 13 জুন আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছোঁ এটা ডাঙৰ খবৰ, এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এবাৰ হোজাই জিলাৰ লংকাত সংঘটিত হৈছে এক লোমহৰ্ষক হত্যাকাণ্ড। আমি জনাই আছোঁ সেই ডাঙৰ খবৰটো। এইবাৰ স্বামীয়ে মৰিয়াই হত্যা কৰিছে নিজৰ পত্নীক আৰু পৰিয়ালকেন্দ্ৰিক সংঘাতৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। পৰিয়ালকেন্দ্ৰিক সংঘাতৰ ভয়ংকৰ পৰিণতি, পীড়াৰে আক্ৰমণ কৰি হত্যা কৰিছে নিজৰ পত্নীক। লংকাৰ 2 নম্বৰ মইনাগাঁও দুবলিত এই ডাঙৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে কাকি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। এবাৰ জনাই আছোঁ আন এটা ডাঙৰ খবৰ। এইবাৰ বাৰণী পানীয়ে উঠুৱাই লৈ গৈছে চকুৰ সন্মুখতে এখন কাঠৰ দলং। উঠাই লৈ গৈছে এইবাৰ বাৰণী পানীয়ে। ৰাজ্যত নেৰানেপেৰা বৰষুণৰ ফলত বানৰ বিভীষিকা পৰিলক্ষিত হৈছে। এখন কাঠৰ দলং চকুৰ সন্মুখতে উঠুৱাই লৈ গৈছে এইবাৰ বাৰণী পানীয়ে। তেজপুৰৰ মাদলবাৰীত শুকলাই নৈ বাৰণী পানীয়ে এইবাৰ উঠুৱাই লৈ গৈছে এখন কাঠৰ দলংখন উঠুৱাই নিয়াত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বৃহত্তৰ ৰাইজৰ। যাতায়াতৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে এতিয়া সাধাৰণ ৰাইজে। তাৎক্ষণিকভাৱে ৰাইজৰ সুবিধাৰ্থে বিটিআৰৰ প্ৰাক্তন EM গণেশ কছাৰীয়ে এখন নাও প্ৰদান কৰিছে আৰু নেৰানেপেৰা বৰষুণৰ ফলত এনেদৰে কাঠৰ দলং উঠুৱাই লৈ গৈছে এবাৰ বাৰণী পানীয়ে। গুৰেশ্বৰৰ মাদলবাৰীত শুকলাই নৈ বাৰণী পানীয়ে উঠুৱাই লৈ গৈছে কাঠৰ দলংখন উঠুৱাই নিয়াত এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে স্থানীয় ৰাইজৰ। লৈ আহিছোঁ আন এটা ডাঙৰ খবৰ। অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ অৰুণোদয় আঁচনিৰ পৰা নাম কটা যাব একাংশ লোকৰ। কেইবাটাও ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নাম কৰ্তন হ'ব অৰুণোদয় আঁচনিৰ পৰা বহু লোকৰ। 7 জুলাইৰ পৰা ৰাজ্যত আৰম্ভ হ'ব অৰুণোদয় সপ্তাহ আৰু নতুনকৈ চাকৰি পোৱা লোকে এৰিব লাগিব অৰুণোদয় আঁচনি। 20,000 NCC কেডেটে ঘৰে ঘৰে চলাব অভিযান। এখন গাঁৱৰ বিপৰীতে দল হিচাপে যাব 3জনকৈ কেডেট। নাম কৰ্তন হোৱাৰ বিপৰীতে অন্তৰ্ভুক্ত হ'ব আঁচনিত নতুন হিতাধিকাৰীৰ নাম। অযোগ্য হিতাধিকাৰীৰ নাম কৰ্তন কৰা হ'ব আৰু যোগ্য হিতাধিকাৰীক তালিকাত অন্তৰ্ভুক্ত কৰা হ'ব বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কিছু সময়ৰ পূৰ্বে ঘোষণা কৰা হৈছে।